কংগ্ৰেছত আছে বিজেপিৰ ঘনিষ্ঠতা থকা নেতা ৰাহুল গান্ধীৰ মন্তব্যক লৈ উত্তাল চি ডব্লিউ চিৰ বৈঠক নেতৃত্বক লৈ তনাজোৰাৰ মাজতেই সোমবাৰে পুৱা প্ৰায় 11 বজাত আৰম্ভ হোৱা কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি এই পৰিস্থিতিৰ সৃষ্টি হয় ৰাহুল গান্ধীৰ এক মন্তব্যক লৈ দলৰ নেতৃত্বৰ পৰিৱৰ্তন বিচাৰি 23 নেতাই শেহতীয়াকৈ সোনিয়া গান্ধীলৈ পত্ৰ প্ৰেৰণ কৰিছিল ইয়াৰ পিছতেই সোনিয়া গান্ধীয়ে অন্তৱৰ্তী সভানেত্ৰী পদৰ পৰা অব্যাহতি বিচৰাত তেওঁৰ উত্তৰসূৰী নিৰ্বাচনৰ বাবে আহ্বান কৰা হৈছিল সোমবাৰৰ চি ডব্লিউ চিৰ এই বৈঠকখন কিন্তু বৈঠকৰ আৰম্ভণিতেই প্ৰাক্তন প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙে স্পষ্ট কৰে সোনিয়া গান্ধীৰ নেতৃত্বৰ প্ৰতি দলৰ পূৰ্ণ সমৰ্থন আছে ডঃ সিঙৰ এই মন্তব্যক সমৰ্থন জনাই একে এণ্টনিয়েও কিন্তু ইয়াৰ পিছতেই বৈঠকত পত্ৰ লিখা নেতাসকলৰ প্ৰতি তীব্ৰ বিষোদগাৰ প্ৰকাশ কৰে ৰাহুল গান্ধীয়ে পত্ৰ লিখা বহুতৰে আছে বিজেপিৰে সুসম্পৰ্ক ৰাহুল গান্ধীৰ এই মন্তব্যৰ বিৰুদ্ধে খৰব হৈ পৰে কপিল সিব্বল আৰু গোলাম নবী আজাদ কাৰ্যতঃ ৰাহুলক চেলেঞ্জ কৰি গোলাম নবী আজাদৰ মন্তব্য বিজেপিৰ সম্পৰ্ক প্ৰমাণিত হলে মই ৰাজনীতি এৰিম গোলাম নবী আজাদৰ এই মন্তব্যৰ পিছতেই আৰু এক খোপ আগুৱাই বিষয়টোক লৈ টুইটাৰত খোপ উজাৰে কপিল সিব্বালে টুইটাৰত কপিল সিব্বালৰ মন্তব্য ৰাহুল গান্ধীয়ে কৈছে আমাৰ বিজেপিৰে যোগাযোগ আছে বিগত 30 বছৰত বিজেপিৰ সমৰ্থনত এটা শব্দ মই উচ্চাৰণ কৰা নাই ৰাজস্থান উচ্চ ন্যায়ালয়ে কংগ্ৰেছৰ সপক্ষে যুঁজ দিয়াৰ লগতে মণিপুৰত বিজেপি চৰকাৰৰ বিৰুদ্ধে লোৱা পদক্ষেপৰ কথাও টুইটাৰত উল্লেখ কৰে কপিল সিব্বালে অৱশ্যে কিছু সময়ৰ পিছতেই এই টুইট প্ৰত্যাহাৰ কৰে কপিল সিব্বালে ইয়াৰ সমান্তৰালভাৱে কংগ্ৰেছে অস্বীকাৰ কৰে ৰাহুল গান্ধীয়ে কংগ্ৰেছত বিজেপিৰে ঘনিষ্ঠ নেতা থকা বুলি কৰা মন্তব্যৰ সত্যতা নিউজ ডেস্ক ৰিপৰ্ট DY365